কাইলে পঁচিছ চুনচুনীয়া আহিবি আগতে বোলো মাইকৰ ফোন দিলে চিঞৰি চিঞৰি গান গাব লাগিব খুৰীদেউ মিনিটে গোট খাই ইমান প্ৰেক্টিচ কৰিছে তাহাঁতি নহয় যে ধেৰ কথা ক'বলৈ আছে এতিয়া মই বহি থাকিব পৰা নাই গেছেই হৈছে নে কি হৈছে মানে পেটটো গুৰগুৰ গাল গাল কৈ আছে পৰ আলোচনা নকৰালৈকে আকৌ মোৰ ভাল নালাগে নহয় কিন্তু আকৌ চুনচুনী আকৌ ৰাতিপুৱাই ওলাই এতিয়ালৈকে নাই খা খবৰ নাই মই বোলো আহিবিচোন আমি কি কি কাপোৰ পিন্ধিম কি কি কৰিম সেইবোৰ পাতিম শংকৰ চপত তাই এতিয়ালৈকে খবৰ এটা নাই অ' অথনি পৰা বহি বহি মোৰ একদম টিকা ফৰফৰাই গৈছেগে সময় পালি আহিবলে অথনীয়া সমান যদি এতিয়ালৈকে অহা নাই আৰু ঘৰত কিমান কাম বুলি ভাবিছে কাম কৰি পেলাই তুমি ফালে কাম কৰোঁতে কৰোঁতে এই যে বায়ে যে গোটেই একদম পেট চেট কিবা হৈছে গম পাইছা নাই সেইটো হয় বাপাই শংকৰ পালেহিয়ে ন কাইলৈ পৰা ইমান চিন্তা হৈছে মোৰ গম পাই নে ৰ শংকৰ চেপাই গ'ল মই পঢ়া আলোচনা কাৰণ কৰিলো নহ'লে মোৰ পেটটো গোটেই বিষাইছে নে কি কৈছে মই ধৰিব পাৰি একদম ফোনা মাৰি মাৰি ধৰিছে কওকচোন কওক তাৰ কথা আছে এজেঞ্চি পুতেকে কেলে খুৰীদেউ জীয়েকৰ লগত লেটি পেটি হৈ ফুচিলে নহয় গম নাপাওঁ নি ৰাজমা পক্ষী পাত বহি আছিলে দুটা পুলিচে ধৰিলে নহয় তাৰপিছত ই তাৰ পৰা গোটেই কেছ একদম দুৰ্ঘ একদম চুলিয়াই আছিলো এতিয়া আকৌ দুজনী গোট খাই পেলাই আকৌ দিহানামা প্ৰেক্টিচ কৰিছে কাইলৈ হৈ 25 আগত গান গাব সেইটো হলে নহব নহয় মই ইমান দিনে ঘৰত গৈ পেলাই প্ৰেক্টিচ কৰি প্ৰেক্টিচ কৰি আহিছো দেই আমাৰ চুনচুনীয়া যিমান ধুনীয়া গান গায় আমাৰ এইটো অঞ্চলত নাই কাইলৈ আকৌ আমাৰ নাম গলে হ'লে তই আকৌ মাইকা ফোনটো আগত যদি ল'ব নোৱাৰ চাবি আকৌ অ কাজিয়া ৰাখিম দুইজনে যদি মোক যদি আগত হ'বলৈ ধুনীয়াকে গাব পাৰ অচোন কাইলৈ কি কাপোৰ পিন্ধিবি কাইলৈ মই এখেতক কৈ পেলাই সেই উগা মুগা মেখেলা এখন আনিছো বগা পাৰি চাদৰ এখন আৰু বগা ব্লাউজ আপুনি ইয়াৰ ৰাতিপুৱা কেলে সেই পতাকা গছ পুলি ৰোতে মই সেই পিন্ধি যাম এই এনেকুৱা বগা চাদৰ মেখেলা পিন্ধি যাম তাৰপিছতে আকৌ সেই দিহানাম যে এনেকে আহিব যে সেই ফুৰাবলৈ যাওঁতে মই একদম ধুনীয়া নুনি পাতৰ একদম সেই ক্ৰীম থৈছো কাপোৰ দি পিন্ধি যাম দেই ধুনীয়াকে আৰু কি ভাল হলে অবি তাৰ পৰা আহি পেলাই কেলে নামঘৰলে তেতিয়া এই টছ মুগা যে পিন্ধি যাম ৰাতি পাতৰ কাপোৰ পিন্ধি যাম আকৌ অ' এইখন গম পৰা টছ মুগা কাপোৰ কেনেকে পিন্ধি যাম ইয়াৰ মোক সেইবোৰ আহিলে ষ্টাইলত একদম হেৰি কৰিবই লাগিব গম সহ্য কৰিব পাৰোঁ তোৰ পিন্ধিবি গম পাইছো না তুই ইমান ধুনীয়া ধুনীয়া কাপোৰ আছে সেইবোৰ কেলে ভৰাই দিছ ঔ দুযোৰ আনি দিছে ৰাতি ভাওনা চাবলৈ ৰঙালীলা খাই এখনে দিছে খাই পিন্ধি যাম নাকি ভাওনা ভাল বস্তু ভাগৰ সেই ফুলি এজনী দিবিচোন এই ডাঙৰ যে ইমান মান দিনত পৰি থাকে যে অহিলো আকৌ মই পিন্ধি আৰু তই ভাওনা মেকআপ কৰা লোৱা কেইটা আমাক আহিম বুলি কৈছে মেকআপ অকণো ধৰি ল'ব পাৰিম অ' তাহাঁতি বোলো ধুনীয়া মেকআপ কৰে ইমান ধুনীয়াকে লোৱা পা ছোৱালী হয় অ' তাহাঁতৰ হাতে এখন কৰা ল'ব লাগিব ৰদ্ৰা কি যাম আৰু তেতিয়াহে মানুহবোৰে চাব নতুন মৰ্টন চৰ্টন খাবলৈ পাম নহ'লে ক'ত মৰ্টন দিব ভাতকেইটা মই তহঁতকে খামগে তহঁতকে ওলাই যাম মানুহজন নাথাকে নি আমাৰ এখেত কেলে নামঘৰলে যাব দেখোন অ ল'ৰা ই ল'ৰা কেলে ল'ৰা নাই ল'ৰা পৰীক্ষা নহয় আহিব নোৱাৰিলে ছুটি অ হয় নি আমাৰ অকলে ঘৰ বৰ চলাই লগাই পেলাই গুচি যাম বাপেকে আহিব ভাওনা কথা আছে ব'লা তেনেহ'লে আহি আমি গান এটাকে প্ৰেক্টিচ কৰোঁগে ই তই গাবি মই পকতে নি শাস্তি বজাব পাৰি মোৰ মাথে যিডাল এই বাইক ফাটি দৌৰ মাৰিব ই ঠক ঠকা আগতে স্কুলতো তেনেকেই কথা মানে পাতি দিলে গাইছিলে সেইটো হয় আৰু কি নহয় ফোনৰে মেনাতে গাইছিলো অ ফোনৰে মেনাতে গাইছিলে হয় নে ফোনৰে মেনাতে গাইছিলো আৰু যিখন ক'লে অ' ছোৱালী কিমান লাজ দিলে মোক ক'লে আপুনি গান নাগাব বাইদেউ একদম বেলেগ লাজ পালো ভালেই হ'ল দিয়ক হেৰি তেনেহ'লে মই ঘৰলৈ যাওঁ সেইবোৰ গীত মাতবোৰ প্ৰেক্টিচ কৰোঁগৈ অকণমান কাপোৰ কিযোৰ ৰেডি কৰোঁ দেই ঠিক আছে হ'ব দিয়ক কাইলৈ আকৌ মাইকৰ ফোন তই ল'বই লাগিব অঁ ঠিক আছে ল'ম বাৰু দিয়ক অঁ আৰু ভাতটো মই হেৰি আকৌ কাইলৈ ধৰি খামগৈ অঁ আহিব আহিব পাৰিলে গাহৰি এবাৰকে আনিবিচোন নাপায় অ' নাপায় কাইলৈ গাহৰি খাই নামঘৰত যাব নে আপুনি নামঘৰ কাইলৈ নাম চাম নাই জানো গাঁও নামঘৰত কাইলৈ এইবোৰ সোমাব নাপায় ৰাতি গাহৰিকে গাটো ধুই যাম একে কোনো ঠক এই ঠক ঠক নালাগে দেই সেইবোৰ ঘৰলৈ মাছ মা কিবা আগত আনিব লাগিব ৰ'বলে মকুৰাই চোন প্ৰসাদ পাম সেই মাছ আনিবি এইবোৰ প্ৰসাদ নেখা আৰু গেছ হ'ব ৰাতি ভাওনা চাওঁতে ফুচ ফাচ পোকাই ওলাব গোটেই মানুহে খেদা পাব নামঘৰ ভিতৰৰ পৰা হ'ব বাৰু দিয়ক মাছকে আনি তেনেহ'লে অঁ যা আহিব এতিয়াহে ভাল লাগিছে আমাৰ চুকৰে একদম আমাৰ নামঘৰৰ পৰা একদম যি যোৱা ওলাই যাব নহয় একদম আমাৰ চুনচুনে যিটো গান গাব কিমান ধুনীয়া হয় ময়ো কাপোৰ কেইযোৰ ইস্তি সৃষ্টি দি থ'ব লাগিব তাই আছিলে পিন্ধিমগৈ ইমান ধুনীয়াকৈ থাকে অ' তাই একদম এই ডাঙৰ ফুট এটা ল'ম কপালত গালবোৰ ৰঙা ৰঙা কৰি ল'ম একদম ভালকৈ পিন্ধি পেলাইহে যাম আমাৰ আকৌ মতাটো ভাল যি কওঁ তাকেই শুনে ডিউটি পৰা এতিয়া পাবহি হৈছে আৰু কাইলৈ পঠিয়াই দিম সোনকালে পেকে নামঘৰলৈ যাওক বুলি কাম এটা কৰিব পাৰি দেখোন মই যদি কাইলৈ ভাওনা চাবলৈ গৈ ধুনীয়াকৈ কাপোৰ কানি পিন্ধি যাওঁ এই চিগাৰেটৰ পেকেট কেইটামান চিখৰ কেইটামান লৈ পেলাই যদি মই যদি বহি থাকোঁ সেইকেইটা পইচাও ওলাব এক্সট্ৰাকে মোৰ ভাওনা চাও হ'ব না চুনচুনী কওঁ নে গুগুলি দোকান এখনকে দিওঁ নি ডিমে চিমে সৈতে মই তাহাঁতলৈকে যাব লাগিব কথাটো কওঁগে শংকৰ গুৰু কি নামে হৰি নাম পালা শংকৰ গুৰু কি নামে হৰি নাম কেনেকৈ হৰি নাম পালা চুনচুনী অ' মই গান প্ৰেক্টিচ কৰি আছ
অ কাইলে হেই বুয়ে বেটি গ হিহা নাম গাওতে এদিকা পিনি মিলি ভাবছ বেয়া হবা নি বা কো বেয়া বলে আছে এটা কা কবি রেডি চলে কলে হেও বা কবি সিলাই নি সিলাই নি গে খালি তো আকো এগুন কইবে কা আমি যে জুয়ে জুয়ে কাপু খালা ও আই ন কমা কেলে কমা কো ও আই ম খাওতে দুছলে কে হেলু কুনা কো কেলে ই কাইলে আমি রাতি কা আমরা কইবি নি কি কা আই ও দুছলে লি হেই ডিম এক প্লেট গুনি শিখর তারপিছতে এইবোৰ মতা মানুহে খোৱা কিবা চেদাৰ দাজি উলিয়াও ন বিকি যাব গম পাইছ নাই অ আই সেই বাকু মোক আকৌ মানুহে কাবা কৰিব নিদিয়ে ন ডিঙি কাটিব মোৰ আমাৰকো মানুহটোৱে দেখোন ডক্টৰ হ'লে দেখোন সেইবোৰ গুৰুত্ব নিদিয়ে মই কৰিম হ'লে দেই এবাৰ আমাৰ এক্সট্ৰা পইচা মাইকী মানুহ আকৌ কেনেকেনো গম পাবা আমি ধুনীয়া ধুনীয়াকে পিন্ধি যাম অ পাপা সেই মানুহকেইটাই নকওঁ আকৌ তাৰ আমাৰ তেখেতসকলে ভিতৰত বহাই দিম ভিতৰত বহাই আছে আমি দুজনী কামৰা কৰিম ওচৰৰ যে ভণ্টিকণ্ড পুতেকত আমাৰ হাত তাক থৈ দিম আমি দুজনী কাষতে একদম মিলি ষ্টাইল দি খাই একদম তই খাইহে পিন্ধিবি খাই পিন্ধি যাব খাই মেলি ল'বি মই একদম চাদৰ মিলি মিলি দুজনী বহি থাকিম আমি চাই থাকিম আকৌ আমাৰ দোকান তাহাঁতক কিবা এটা দিম কিবা এটা আপোনাৰ ওপৰত আছোঁ ভালে হ'ব দিয়ক তেনেহ'লে কাইলৈ দোকানতে দিম বজাৰ কৰিবলৈ ওলাবি আকৌ বজাৰ কৰিবলৈ পইচা পাতি আছে নে আপোনাৰ ঘৰত আছে মই আমাৰ এখনতে জেপ চেক কৰিমগৈ নহয় মোক দিব ঠিক আছে তেনেহ'লে ব'লক সেই বজাৰকেইটা কৰি আনোগে মোক মটৰ আজি এতিয়াই থব লাগিব নহয় তেতিয়াহে কাইলৈ কোমলিব মিছল উলিয়াব লাগিব নহয় আকৌ মই আকৌ শংকৰ চবটো আহিলে সঁচা কথা কৈছো ছোৱালী তই যে গাঁও এইটো কি এতিয়া যে গাই আছিলি ক'লি শংকৰ বেলেগ ভাল পাওঁ মোৰো ভাল লাগে সেইটোকে প্ৰথম আৰম্ভণি কৰিম বুলি কাইলৈ ভাবিছো কাইলৈ মই স্পীকাৰটো আনি দিম নহয় মাইক্ৰফোনটো আনি মুখত দি দিম তই আকৌ মিনতি খুঁই দিয়ে যদি স্পীকাৰ নহয় কাজিয়া চুলি চিঙি দিম নহয় একদম ডাল ডাল কৰিম চুলি চিঙি ব'ল তেতিয়া লাই আমাৰ মানে পইচাকেইটা লৈ যাওঁগে বজাৰ কৰোঁগে কাপোৰ চিলামগে আহক আহক ব'লক আপুনি যে আকৌ ডক্টৰ ঘূৰিম বুলি কোনেও নকয় পাই ইমান নৰ্মেলকে থাকে আপুনি সেইটো হয় বাৰু মই আকৌ হেৰি আমাৰ এখেতে কৃষক হ'ল কি হ'ল মই আকৌ ষ্টাইলত থাকো পাই ষ্টাইলত থাকিব লাগে ময়ো ষ্টাইল কৰো নহয় এতিয়া গেলা গৰম কৰা ষ্টাইল কৰিলে মন নাযায় আৰু কিনো কবি অ একেটা বেয়াও লাগে দিনৰ দিনটো পেচেণ্টবোৰ চাই আহে ৰাতি হৈ মোক কয় কিবা কিবি কিনিবলৈ মোৰ বেয়া লাগে ইমান কষ্ট কৰা পইচাকেইটা মই কিনিবলৈ সাঁচিছো ভালেই কৈছে ল'ৰাই আমেৰিকাত নাথাকে জানো পইচা দিব লাগে আকৌ সেইটো হয় বাৰু হেৰি শুনক তেনেহ'লে এতিয়া সোনকালে শুই থাকিব আজি সোনকালে শুম নহ'লে কাইলৈ মুখখন মানুহ হ'ব আমাৰ ইনেও কাৰণ এনেও কৰি দেখা নাই চিংফু নাঙল নহয় আপুনি ধুনীয়া দেখিছে আমাৰ আকৌ এখেতে ভাত বনালে এতিয়া সোনকালে ব'লা ব'লা